আজি মই আপোনালোকৰ বাবে লৈ আনিছোঁ বইল মাছৰ এটা সুন্দৰ ৰেচিপি। ইয়াত কোনো তেল আৰু হালধি ব্যৱহাৰ নহয়। আৰু আমি ৰেচিপিটো যোৱাৰ আগতে আপোনালোকক কওঁ যে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে তলৰ ৰেড কালাৰ যি ছাবস্ক্ৰাইব বাটন আছে সেইটো টিপি দিব, যাতে যিকোনো ভিডিঅ' আপোনালোকলৈ ন'টিফিকেশ্যনছ ভিডিঅ'ছবোৰ গৈ থাকে আৰু আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'ছবিলাক পাই থাকে। একেবাৰে সহজ আৰু কম সময়তে হোৱা কিছুমান ৰেচিপি মই আপোনালোকলৈ আনিবলৈ ট্ৰাই কৰোঁ, যাতে ঘৰতে থকা কিছুমান সামগ্ৰী আপোনালোকে গোটেইখিনি বস্তু ৰেচিপি ট্ৰাই কৰিব পাৰে। আৰু এই বইল মাছৰ যিটো ৰেচিপি তাৰ বাবে আমাক সামগ্ৰীখিনি লাগিব। মই দেখুৱাই দিছোঁ কি লাগিব। মই ৰৌ মাছ লৈছোঁ 4 পিচ। আপোনালোকে যিকোনো ধৰণৰ ডাঙৰ মাছ ল'ব, কিন্তু মন কৰিব যাতে মাছখিনি ফ্ৰেছ হয়। ফ্ৰেছ মাছ ইয়াত বহুত বেছি ইম্পৰ্টেণ্ট হয়। তাৰ উপৰি লাগিব আমাক জলকীয়া, কেঁচা জলকীয়া মই মাত্ৰ 4টা কাটি লৈছোঁ, কাৰণ মই বাকী যিখিনি মছলা ব্যৱহাৰ কৰিম তাতো অলপ জ্বলা থাকিব। এনেকৈ স্লিট কৰি লৈছোঁ মাজত। পিঁয়াজ 3টা লৈছোঁ, 3টা ডাঙৰ পিঁয়াজ এনেকৈ কাটি লৈছোঁ মিহি মিহিকৈ। আলু লৈছোঁ, আলু ইমানটো চাইজত কাটি লৈছোঁ পাতলকৈ, যাতে সহজতে সিজে। আৰু তাৰ উপৰি লৈছোঁ বিলাহী। মাছত অকণমান টেঙা হ'লে খাই ভাল লাগে, সেইকাৰণে বিলাহী মই এনেকৈ 2টা বিলাহী কাটি লৈছোঁ। তাৰ উপৰি লৈছোঁ ধনিয়া, মান ধনিয়া হওক যিকোনো ল'ব পাৰে। আপোনালোকে যিকোনো ধৰণৰ সেউজীয়া শাক ল'ব পাৰে, লাই হওক পালেং হওক। এতিয়া কিন্তু মাৰ্কেটত নাই, মই অকল ধনিয়া ব্যৱহাৰ কৰিছোঁ। তাৰ পৰা লাগিব এটা মছলা। এই মছলাটো আমি ঘৰতে ৰেডি কৰি ল'ম। তাৰ বাবে 3টা মই সামগ্ৰী লৈছোঁ। এটা হৈছে গোটা জিৰা, আপোনালোকে নিশ্চয় মন কৰিছে। আনটো হৈছে শুকান ৰঙা জলকীয়াটো, আৰু হৈছে ধনিয়া গুটি কেইটামান। আপোনালোকে এমাউণ্টটো নিশ্চয় মন কৰিছে। এইটো আমি ঘৰতে বনাই ল'ম। তাৰ উপৰিঞ্চি লৈছোঁ আদা নহৰু এনেকৈ থেতালি লোৱা। গ্ৰাইণ্ডাৰত নেমাৰিব, থেতালি ল'ব, নহ'লে গোন্ধটো সিমান ফ্ৰেছ গোন্ধটো নাহে। আৰু এনেকৈ জালুক, ইয়াৰ জালুক আমি ½ টিস্পুনহে ব্যৱহাৰ কৰিম। মই কামৰ সুবিধাৰ বাবে সৰহকৈ খুন্দি থৈছিলোঁ। এতিয়া আহক আমি মাছখিনি বনোৱাৰ আগত আমি মছলাটো সেইটো মছলা ৰেডি কৰি লওঁ। এই মছলাৰ গোন্ধটো বহুত বেছি ধুনীয়া হয়। আপোনালোকে এই মছলাটো অন্য যিকোনো মাংস বা ভাজিত দিব পাৰিব। কেৰাহী এখন গৰম কৰি ল'ব, আৰু ধনিয়া গুটিকেইটা, জিৰা গুটি আৰু জলকীয়াকেইটা এনেকৈ অলপমান ৰ'ষ্ট কৰি ল'ব, যেতিয়ালৈকে অলপমান ৰঙচুৱা ধৰণৰ হৈ নাযায়। মন কৰিব যাতে জ্বলি নাযায়, জ্বলি গ'লে মানে মছলাটো তিতা হৈ যাব। মছলাটো মই গ্ৰাইণ্ডাৰত মাৰিবলৈ ৰাখিলোঁ। এতিয়া কেৰাহীত পানী উতলিবলৈ দি থৈছোঁ, যাতে পানীখিনি মই মছলাখিনি ৰেডি কৰোঁ মানে পানীখিনি উতলি থাকে। সেয়া দেখিছে, মই গ্ৰাইণ্ডাৰত অফ কেমেৰা মাৰি ল'লোঁ। ৰাফকৈ মাৰিছোঁ, একেবাৰে মিহি কৰি নেপেলাব, অকণমান খহটাকৈ পিহি ল'ব। এয়া চাওক, এয়া মছলাখিনি ৰেডি হৈ গ'ল। এতিয়া আমি মাছখিনি ধুনীয়াকৈ মেৰিনেট কৰিম। মাছকেইডোখৰ আপোনালোকে ভালকৈ চাফাকৈ ধুই ল'ব। এই মাছকেইডোখৰ মেৰিনেট কৰাৰ আগতে এটা বস্তু দেখুৱাইছোঁ আপোনালোকক। এয়া হৈছে পিঠাগুড়িখিনি। এইখিনি শুকুৱাই থোৱা পিঠাগুড়ি আছিলে। জোলটো যদি ডাঠ কৰিব বিচাৰে তেতিয়াহ'লে পিঠাগুড়ি 3 চামুচ বা 2 চামুচ আপোনালোকে দিব পাৰে। খাবলৈও বহুত বেছি ভাল হয়, ইয়াৰ সোৱাদ দুগুণে বাঢ়ে। মই আগত দেখুওৱা নাই, কাৰণ এইটো মেইন ইনগ্ৰিডিয়েণ্টছ নহয়, নহ'লেও হৈ যায়। ইয়াত মই এতিয়া মাছত নিমখ দিলোঁ, আপোনালোকে সোৱাদ অনুযায়ী নিমখ দিব। আদা নহৰু খুন্দি লোৱাখিনি দিলোঁ, গোটেইখিনি নিদিওঁ, অলপমান সৰহ হ'ল। মই 2 টেবুল চামুচ আদা নহৰু দিলোঁ। ইয়াৰে আধা চামুচ দিলোঁ মই মছলাটো যিটো ৰেডি কৰিছিলোঁ, আৰু আধা চামুচ দিলোঁ জালুক। আৰু এতিয়া আমি ধুনীয়াকৈ মাছকেইডোখৰ সানি ল'ম। বহুতে কি কৰে, তেল দিয়ে। যেতিয়া মাছকেইডোখৰ মেৰিনেট কৰে বহুতে তেলো দিয়ে, কিন্তু তেল দিয়াৰ কোনো প্ৰয়োজন নাই, কাৰণ যিহেতু আমি বইল ৰেচিপি ট্ৰাই কৰিছোঁ, তেল নিদিলেও হৈ যায়। এতিয়া পানীখিনিত মই উতলি থকা পানীখিনিত 1 পিঞ্চ নিমখ দিছোঁ। এচিকুট নিমখ দিলোঁ, তাত আলুকেইডোখৰ দিলোঁ, আৰু বিলাহীকেইডোখৰ মই ধুনীয়াকৈ ইয়াত দি দিলোঁ। এতিয়া মই ইয়াত যিখিনি মাছ লৈছিলোঁ সেই মাছখিনি ইয়াত দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে আধা ঘণ্টামান মাছখিনি এনেকৈ মেৰিনেট কৰি ৰাখিব পাৰে, কিন্তু নকৰিলেও কোনো আপত্তি নাই। এয়া মই অকণমান লৰাই দিছোঁ, বৰ বেছিকৈ লৰাই নাথাকিব, কাৰণ মাছখিনি সিজাৰ পিছত কোমল হ'লে ভাগি যোৱাৰ চান্স থাকে। মই ঢাকন দিলোঁ। মই 10 মিনিটৰ পিছত, সম্পূৰ্ণ 10 মিনিটৰ পিছত ঢাকন খুলিছোঁ। কালাৰ চাওক ইমান বেছি ধুনীয়া হৈছে। আৰু এতিয়া মই যিখিনি কেঁচা পিঁয়াজ কাটি লৈছিলোঁ, কেঁচা পিঁয়াজখিনি ওপৰত ধুনীয়াকৈ দি দিলোঁ। পিঁয়াজখিনি আগত এইটো কাৰণে দিয়া নাই, একেবাৰে পিঁয়াজৰ গোন্ধটো নাহিব, নহ'লে বেছিকৈ গলি গ'লে। পিছত দিলে মানে পিঁয়াজৰ পৰা এটা তেল ৰিলিজ হয়, যিটো কাৰণে আমাৰ শাকখন বেছি ভাল হয়। আৰু ধনিয়াখিনি মই দিলোঁ, আধাটো ধনিয়া মই পিছত থৈ দিছোঁ, আধা ধনিয়া মই মাজতে দিলোঁ। আৰু পিঠাগুড়ি 3 চামুচৰ লগত অকণমান পানী মিহলি কৰি এনেকৈ দি দিছোঁ, যাতে জোলটো ডাঠ হয়। আপোনালোকে ইচ্ছা কৰিলে একেবাৰে স্কিপ কৰিব পাৰে এইটো আইটেম, নহ'লে কোনো আপত্তি নাই। আলু দুডোখৰ ভাঙি দিব, জোলখন ডাঠ হৈ যাব। গোন্ধটো বহুত বেছি ধুনীয়া আহিছে ঢাকনখন খোলাৰ পিছতে। এতিয়া অকণমান জোলটো ডাঠ হোৱাৰ কাৰণে অকণমান পানী দি আকৌ মই ঢাকনখন দি দিছোঁ।
পুনৰ মই এইখিনি 7-8 মিনিটমান পিছত খুলিছোঁ পিঠাগুড়িয়ে জোলটো বহুত বেছি ধুনীয়া কৰি পেলাই কালাৰটো বিলাহী কালাৰ আৰু মই যিখিনি মছলা ঘৰতে মছলা যিটো ৰেডি কৰিছিলোঁ সেই মছলাটোৰ কাৰণে ৰং আহিছে দেখিছে গোন্ধ বহুত বেছি ধুনীয়া আহিছে জোলকণ গৰম ভাতৰ লগত খাবলৈ বহুত ভাল হয় আৰু যিখিনি স্লিপ কৰি লোৱা জলকীয়া আছিলে তাৰ দিলোঁ 2 মান আৰু আকৌ মই অকণমান মছলা দিছোঁ যাতে গোন্ধটো আহে এই মছলাবিধ আপোনালোকে যিকোনো ভাজি ব্যৱহাৰ কৰিব পাৰিব একদম ফ্ৰেছ মছলা হয় খাবলৈ বহুত বেছি ভাল লাগে আৰু ধনিয়াখিনি যিখিনি ৰাখিছিলোঁ সেয়া দিলোঁ আমাৰ এয়া বইল ফিছ বা বইল মাছৰ আঞ্জা ৰেডি হৈ গ'ল এতিয়া মই এখন প্লেটত ছাৰ্ভ কৰিছোঁ আপোনালোকে এইখিনি গৰম ভাতৰ লগত পৰিৱেশন কৰি চাব কিমানেই বেছি ভাল লাগে খাবলৈ গৰম ভাত আৰু গৰম বইল মাছৰ জোল বহুতেই বেছি টেষ্টি হয় খাবলৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যিসকলে চাই আছে কিন্তু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ তলত যিটো ছাবস্ক্ৰাইব বাটন আছে টিপি দিব নতুন নতুন ভিডিঅ' মই লৈ আহোঁ সেইখিনি আপোনালোকলৈ নটিফিকেশ্যন গৈ থাকিব আৰু মই ভিডিঅ'ছবিলাক একেবাৰে সহজভাৱে দেখুৱাবলৈ চেষ্টা কৰোঁ যাতে সকলোৱে ভালকৈ ধুনীয়াকৈ বনাব পাৰে এয়া চব আমাৰ বইল মাছৰ সুন্দৰ আঞ্জা ৰেডি হৈ গৈছে গোন্ধটো বহুত বেছি ধুনীয়া লাগিছে গৰম ভাত হওক আপোনালোকে মাছৰ লগত এই জোলকণৰ লগত খাই চাব ৰেচিপিটো কমপ্লিট ৰেচিপি ফ'ল' কৰিব বহুত বেছি ধুনীয়া হ'ব আজিলৈ ইমানে থেংক ইউ